নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে মুছলমান বহি নাথাকে। ৰাজ্যৰ 1,30,00,000 মুছলমান একগোট হৈ নামিব প্ৰতিবাদত। এই প্ৰতিবাদৰ সন্মুখত মুখ্যমন্ত্ৰীৰ আৰক্ষী বাহিনীয়েও বাধা দিব নোৱাৰিব। মুছলমানক টাৰ্গেট কৰি লোৱাৰ পিছত মুছলমান আৰু বহি নাথাকে। সকলো মুছলমান সংগঠন একগোট হ'ব অসমত। আমচু, নেমচু, জমিয়ত, ABMCয়ে একত্ৰিত প্ৰতিবাদ কৰি অসম কঁপাব। উচ্ছেদ বন্ধ নকৰিলে 1,30,00,000 মুছলমানে ৰাজপথত নামিব। চৰকাৰৰ বিৰুদ্ধে এই হুংকাৰ উত্তৰ পূব সংখ্যালঘু ছাত্ৰ সন্থাৰ। ৰাজ্যৰ 1,30,00,000 মুছলমান একগোট হৈ নামিব প্ৰতিবাদত। এই প্ৰতিবাদৰ সন্মুখত মুখ্যমন্ত্ৰীৰ আৰক্ষী বাহিনীয়েও বাধা দিব নোৱাৰিব। মুছলমানক টাৰ্গেট কৰি লোৱাৰ পিছত মুছলমান আৰু বহি নাথাকে বুলি কেইবাটাও দল সংগঠনে হুংকাৰ প্ৰদান কৰিছে। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰীসকলৰ বাবে। ছাত্ৰীলৈ 10,000 টকাৰ শীঘ্ৰেই কৰক আবেদন। আখৰে আখৰে পালন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিশ্ৰুতি। স্নাতকোত্তৰ মহলাত অধ্যয়নত ছাত্ৰীৰ বাবে ডাঙৰ খবৰ। স্নাতকোত্তৰ মহলাৰ ছাত্ৰীলৈ 10,000 টকাৰ জলপানী চৰকাৰৰ। 14 জানুৱাৰীৰ পূৰ্বে ছাত্ৰীসকলে কৰক আবেদন। DHCৰ অফিচিয়েল ৱেবছাইটৰ যোগেদি কৰিব পাৰিব আবেদন। প্ৰথম বৰ্ষৰ ফাইনেল বৰ্ষৰ ছাত্ৰীসকলে কৰিব পাৰিব আবেদন। কলেজত স্নাতকোত্তৰ মহলাত অধ্যয়নত ছাত্ৰীয়ে লাভ কৰিব এই সুবিধা। উচ্চ শিক্ষা সঞ্চালকালয়ে আবেদনৰ বাবে জাৰি কৰিছে জাননী। মুখ্যমন্ত্ৰীয়ে 10,000 টকাৰ জলপানী দিয়াৰ দিছিল প্ৰতিশ্ৰুতি। আবেদনৰ বাবে পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 5,00,000 টকাৰ তলত। DHCৰ অফিচিয়েল ৱেবছাইটৰ যোগেদি কৰিব পাৰিব আপোনালোকে আবেদন। আখৰে আখৰে পালন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিশ্ৰুতি। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত প্ৰচণ্ড শীতৰ লগতে শিলাবৃষ্টিৰ সম্ভাৱনা। আগন্তুক 5 দিনলৈ প্ৰচণ্ড শীত নামিব ৰাজ্যত। বতৰ বিজ্ঞান কেন্দ্ৰৰ জাননীযোগে জাৰি সতৰ্কবাণী। বতৰ বিজ্ঞান কেন্দ্ৰৰ য়েল্ল' এলাৰ্ট জাৰি কৰিছে। দেশৰ বিভিন্ন প্ৰান্তত প্ৰচুৰ পৰিমাণে বৰষুণ শিলাবৃষ্টিৰ সম্ভাৱনা। বিভিন্ন প্ৰান্ততে বৰষুণ শিলাবৃষ্টি বজ্ৰপাতৰো সম্ভাৱনা। ঘনকুঁৱলীয়ে ছানি ধৰিব সমগ্ৰ ৰাজ্য। 10 ডিগ্ৰীলৈ অৱনমিত হ'ব ৰাজ্যৰ পাৰাস্তম্ভ। 9 জানুৱাৰীলৈ অব্যাহত থাকিব শীতৰ প্ৰকোপ। সৰ্বোচ্চ তাপমাত্ৰা 25 ডিগ্ৰী হোৱাৰ সম্ভাৱনা। আগন্তুক 5 দিনলৈ প্ৰচণ্ড শীত নামিব ৰাজ্যত। বতৰ বিজ্ঞান কেন্দ্ৰই জাননীযোগে জাৰি কৰিছে সতৰ্কবাণী। বন্ধুসকল, 5ৰটো খবৰে হৈছে মিছন বসুন্ধৰাৰ নামত বিদেশীক দিয়া হ'ব ভূমিপত্তা। সংবাদমেলত ভয়ংকৰ অভিযোগ উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তাৰ। উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা উপমন্যু হাজৰিকাৰ বিস্ফোৰক অভিযোগ। মিছন বসুন্ধৰাৰ নামত বিদেশী নাগৰিকক ভূমিপত্তা দিয়াৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে। আজি এই কথা সংবাদমেল সম্বোধন কৰি সদৰি কৰে উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা উপমন্যু হাজৰিকাই। উপমন্যু হাজৰিকাই কয়, ৰাজ্য চৰকাৰে মিছন বসুন্ধৰা ভূমিপত্তাৰ বাবে নহয়, বিদেশী নাগৰিকক ভূমিপত্তা দিয়াৰ বাবেহে কৰিছে। মিছন বসুন্ধৰাৰ জৰিয়তে কৌশলৰে বিদেশী আৰু বেদখলকাৰীক 14,00,000 বিঘা PGR আৰু VGR ভূমিত সংস্থাপন কৰাৰ ষড়যন্ত্ৰ কৰিছে চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মিছা কথা কৈ ৰাইজক ভুল পথে জনতাক পৰিচালিত কৰিছে বুলি প্ৰকাশ কৰি উপমন্য হাজৰিকাই কয়, 2011 বৰ্ষক ভিত্তি বৰ্ষ হিচাপে লৈছে চৰকাৰে। মাত্ৰ আধাৰ কাৰ্ড, পান কাৰ্ড অথবা ড্ৰাইভিং লাইচেন্স লাগে পৰিচয়ৰ প্ৰমাণপত্ৰৰ বাবে। আবণ্টনৰ যোগ্যতাৰ বাবে লাগে শৰণাৰ্থীৰ প্ৰমাণপত্ৰ, বেদখলকাৰীৰ জৰিমনাৰ ৰচিদ, টৌজি পৰ্তা তথা সহন্যাগ্ৰস্ত হোৱাৰ প্ৰমাণপত্ৰ আদি। উপমন্য হাজৰিকাৰ মতে বৰপেটাকে ধৰি নামনি অসমৰ বিভিন্ন জিলাৰ বিদেশী লোকে এনে নথি যোগাৰ কৰি ভূমিপত্তা লোৱা এয়া ষড়যন্ত্ৰ। সংবাদমেলত উপমন্য হাজৰিকাই লগতে কয়, গৰুসুটিত উচ্ছেদ নহয়, স্থানান্তৰ কৰিলে চৰকাৰে। গৰুসুটিৰ 7,000 বিঘা ভূমিত উচ্ছেদ কৰা বুলি ঢাক ঢোল বজাই ঘোষণা কৰিছে। কিন্তু যিসকল স্থানীয় গোমহপালক আছে তেওঁলোকৰ অৱস্থা নাইকিয়া হৈছে। গৰুসুটি প্ৰকল্পই স্থানীয় লোকৰ গৰু বা ম'হ চৰোৱাৰ বাবে 1 বিঘা ভূমি
মহ 16,000 টকা দিব লাগে। ইয়াৰ উপৰি উপমান্য হাজৰিকাই সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম চুক্তি 6 নং দফা আৰু NRC কাৰ্যকৰী নকৰাৰ বাবে ব্যৱস্থা লোৱাৰ অভিযোগ তুলিছে। সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে ৰাইজক মিছা কথা কৈ আভুৰা ভৰাৰ অভিযোগ উপমান্য হাজৰিকাৰ। ব্ৰহ্ম আয়োগৰ প্ৰতিবেদন মতে 7,18,000 PGR আৰু 6,38,000 VGR ভূমি থকাৰ লগতে চৰকাৰক আৰু এনে ভূমি সংৰক্ষণ কৰাৰ ব্যৱস্থা লোৱাৰ পৰামৰ্শ দিছিল, কিন্তু চৰকাৰে ওলোটাই সেই ভূমিত বিদেশীক ভূমি আবণ্টন দিয়াৰহে ব্যৱস্থা কৰাৰ অভিযোগ উপমান্য হাজৰিকাৰ। বন্ধুসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।